চাওতে চাওতে পদূলিমুখত হেঁপাহৰ ৰঙালী বিহুটি, ৰাজ্যজুৰি ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি, সমান্তৰালকৈ ঠায়ে ঠায়ে পৰিলক্ষিত হৈছে বহাগী মেলাৰ। মহানগৰীৰ খানাপাৰাৰ ইনডোৰ ষ্টেডিয়ামতো আজিৰে পৰা আৰম্ভ হৈছে প্ৰাগ বহাগী মেলা। মেলাত অংশগ্ৰহণ কৰিছে প্ৰায় 50খন বিপণীয়ে। অসমৰ লগতে বহিৰাজ্যৰ বহু বিপণীয়ে অংশগ্ৰহণ কৰিছে এই মেলাত। প্ৰতিদিন গোষ্ঠীয়ে প্ৰতিদিনে আজি নান্দিনীৰ তৰফৰ পৰা যেনেকুৱা ধৰণৰ এটা অনুষ্ঠান কৰিছে, বিহুৰ প্ৰি বিহুৰ কাৰণে এটা প্ৰদৰ্শনী ইয়াত উদযাপন কৰিছে। প্ৰথম মোৰ এটা বস্তুৱে ভাল লাগিছে, ইয়াত নৰ্মেল প্ৰদৰ্শনীকে ইয়াত মুখাশিল্পৰ ওপৰতে হওক বিভিন্ন ৱৰ্কশ্বপ কৰিছে। আৰু যিসকল মই মুখাশিল্পৰ ওপৰত কিয় মই কৈ আছোঁ, যে যিটো আমি চামগুৰিত মাজুলীৰ কথা কৈ আছোঁ, মাজুলী চামগুৰিৰ যিটো মুখাশিল্প আছে সেই অনুষ্ঠানটো আমি গৈ পেলাই কিছুমান বস্তু চাব পাৰোঁ। আৰু এতিয়া গুৱাহাটীবাসীৰ কাৰণে খুব সুন্দৰ প্ৰচেষ্টা হাতত লৈছে, যিসকল মুখাশিল্পৰ ওপৰত বা অধ্যয়ন কৰিব বিচাৰে, জানিব বিচাৰে, তেওঁলোক আহক ইয়াত চাওক। আৰু বিভিন্ন ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন মহিলাসকলক লৈ যি ধৰণৰ এক্সিবিশ্যন কৰিছে, মই ভাবোঁ এইটো ক্ষেত্ৰত এটা সুন্দৰ পদক্ষেপ, মানুহক এটা প্লেটফৰ্ম দিয়া আছে। আৰু এই চগতে সমূহ অসমবাসী জানো ৰঙালী বিহুৰ নামটো পৰিচালক এটাই ক'ম যে নন্দিনী যিটো ৰঙালী উৎসৱ প্ৰতিদিন নন্দিনীয়ে মাতিছে, তাৰ মূল উদ্দেশ্যটো হ'ল যে যিসকল মহিলা উদ্যোগী আছে উত্তৰ পূৰ্বাঞ্চলত, তেওঁলোকক আনি কুটকুৱাই ইয়াত তেওঁলোকে হাতে নিৰ্মাণ কৰা বস্তুবিলাক ইয়াত প্ৰদৰ্শন কৰিব লাগে। আৰু সেইটো বৰ ডাঙৰ কথা, খুব ভাল কথা যে আমাৰ ভাৰতবৰ্ষতো হাতে নিৰ্মাণ কৰা যিবোৰ হস্তশিল্প আছে সেইবিলাকে সকলোতকৈ ধুনীয়া, গোটেই পৃথিৱীতে তেনেকুৱা কোনো নিদৰ্শন নাই। গতিকে অসমৰ যিবিলাক আছে উত্তৰ পূৰ্বাঞ্চলৰ যিবিলাক আছে সেইবিলাক মানুহৰ মাজত তেনেকৈ ধুনীয়াকৈ আগবঢ়াই দিছে, আগুৱাই দিছে, সেইটো মোৰ গোটেই খুব ডাঙৰ কথা, খুব ভাল কথা। আৰু এই প্ৰচেষ্টা যিটো আৰম্ভ কৰিছে এইটো যেন প্ৰত্যেক বছৰ হয় তাকে মই আশা কৰিছোঁ। আৰু মানুহ আহি যেতিয়া দেখিব তেওঁলোকে খুব ভাল লাগিব, প্ৰত্যেকখন স্থলৰ নামবোৰো ধুনীয়া আৰু তাৰ প্ৰডাক্টবোৰো ধুনীয়া, যিসকল লাগে সকলোৱে আহক আৰু আগন্তুক ৰঙালী বিহু। মেলাখনত উপলব্ধ হৈছে হাতেৰে নিৰ্মিত বহু সামগ্ৰী, বিভিন্ন কাপোৰ, গহনাপাতি, গৃহসজ্জাৰ সামগ্ৰীকে আদি কৰি বহু খাদ্য সামগ্ৰীও উপলব্ধ হৈছে মেলাখনত। মেলাত মাজুলীৰ মুখাশিল্পৰ কৰ্মশালাৰো সুবিধা প্ৰদান কৰা হৈছে। আজিৰে পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে বহাগী মেলাৰ। নন্দিনীৰ উদ্যোগত নন্দিনী শীৰ্ষক বহাগী মেলাখন দিনৰ 12 বজাৰ পৰা ৰাতি 9 বজালৈ থাকিব। আজিৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে নন্দিনীৰ সম্পাদক মাইনী মহন্ত, জনপ্ৰিয় অভিনেতা যতীন বৰা, অভিনেতা কপিল বৰা প্ৰমুখ্যে কেইবাগৰাকীও গণ্যমান্য ব্যক্তি। মহিলাখিনিক একত্ৰিত কৰি এই সুযোগ দিয়ে সুন্দৰ অনুষ্ঠানটো কৰাৰ আঁৰত আচলতে যিগৰাকী উদ্যোগী মহিলা আছে, তেওঁ হৈছে স্মিতা কিবি গোস্বামী। তেওঁৰ কনচেপ্ট আৰু সকলোৱে মিলি জুলি এই অনুষ্ঠানটো কৰা হৈছে। আৰু যিহেতু নন্দিনী বহাগী মেলা, গতিকে মই নন্দিনীক গৌৰৱান্বিত। আমাৰ অসমীয়াত এষাৰ কথা আছে যে আগে চাউল কথা পাছে হয়, তাৰমানে লাইভলিহুডটোৰ কথা আগতে চিন্তা কৰিব লাগিব, ভগৱানক চিন্তা কৰাতকৈও আগতে। ইয়াত যিসকল মহিলা একত্ৰিত হৈছে তেওঁলোক অৰ্থনৈতিকভাৱে স্বাধীন মহিলা, তেওঁলোকক একত্ৰিত কৰাৰ এই অনুষ্ঠানটোৱে মই খুব গৌৰৱান্বিত, তেওঁলোকে শুভেচ্ছা জনাইছো। মহিলা এই অনুষ্ঠানটিৰ পৰা উপকৃত প্ৰতিদিন টাইমৰ উদ্যোগত আৰু ষ্টইক ষ্টুডিঅ'ৰ সহযোগত আমি নন্দিনী নামৰ এক অনুষ্ঠান ইয়াতে এক্সিবিশ্যন, প্ৰি বিহু এক্সিবিশ্যন এখন উপস্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ। ইয়াতে খালি কাপোৰ কানি বা জুৱেলাৰী বুলিয়ে নহয়, ইয়াতে বিভিন্ন ধৰণৰ কৰ্মশালা হ'ব। মাজুলীৰ যেনেকৈ মুখাশিল্প ইয়াতে আহি পেলাই শিকিব পাৰিব, ইয়াতে দুদিনীয়া কৰ্মশালা হ'ব আৰু ই তিনিদিনীয়া কাৰ্যসূচী আছে। নন্দিনীখন তিনিদিনীয়া 5, 6, আৰু 7 এপ্ৰিলত ৰাতিপুৱা 12টা, দিনৰ 12টাৰ পৰা গধূলি 10টাৰ পৰা 10টালৈকে, ৰাতি 10টালৈকে চলিব। 10টাত আমি গধূলি কাৰণে আমাৰ ইয়াতে কালচাৰেল ইভিনিং হ'ব, বিভিন্ন ধৰণৰ আৰ্টিষ্ট, ছ'চিয়েল পাৰ্টি ইয়াতে পাৰফৰ্ম কৰিব। তো মই সকলোকে, অসমবাসীক মই আহ্বান জনাইছোঁ যে আহক, আপোনালোকেও ওমেন এণ্টাৰপ্ৰিনৰ্ছক, হোম গ্ৰোন ব্ৰেণ্ডছক আপোনালোকে সহায় কৰক আৰু ছাপোৰ্ট কৰক।
ইয়াতে আমাৰ 50খনৰো অধিক স্টল আছে। তেখেতসকল বিভিন্ন প্ৰান্তৰ পৰা আহিছে, নাগালেণ্ড, অৰুণাচল, তাৰপিছত এখন কাশ্মীৰৰ পৰাও আহিছে, বাকী হেণ্ডলুম, হেণ্ডিক্ৰাফ্ট, জুৱেলাৰী, বিউটি প্ৰডাক্টছ আৰু খোৱাৰ বিভিন্ন ধৰণৰ খোৱাৰ ইয়াতে কণি আছে। মই গুৱাহাটীৰে হয় আৰু মোৰ ব্ৰাণ্ড নেমটো হ'ল হৰ ষ্টৰী বাই নাজিয়া, আৰু য'ত আমাৰ গোটেইখিনি বস্তু হাতে কৰা হয়, হেণ্ডমেড। চ' আমাৰ যোনটো ফটে হয় সেইটো হেণ্ডমেড উইথ লাভ, মানে আমাৰ সেইটো কেপশ্যনে হয়। আৰু আমাৰ যোনটো স্পেচিয়েলিটি সেইটো হ'ল যে চব বস্তু হাতে কৰা। প্ৰথমতেতো আছে আমাৰ ৱাটাৰ হাইচিন্থৰ বস্তু আছে, কেনৰ আছে, বেম্বুৰ আছে, আৰু আমি হেৰি এম্ব্ৰইডাৰ লিনেন্স কৰোঁ। আৰু যিকোনো বস্তু যোনটো মানে আমি হাতেদি হয়, যেনেকুৱা এম্ব্ৰইডাৰ্ড আমি ফ্ৰেমছ বনাওঁ, বেগছ, পাৰ্চ, ক্লাচ, এনিথিং। অঁ, এইটো কথা কিন্তু সঁচা কি মই য'তেই যাওঁ মানে এক্সিবিশ্যনত মানুহে মোৰ বস্তুবোৰ খুব আগ্ৰহেদি চায় আৰু কিনে। এইকাৰণে মই ভাবিছোঁ যে কি কাৰণ চব বস্তুৱে বহুত ইউনিক হয় আৰু এই ইউনিকনেছটো চবে একচুৱেলি বিচাৰি আহে। যিকোনো এক্সিবিশ্যনত আহিলে চবে অকণমান বেলেগ ধৰণৰ বস্তু এটা বিচাৰি আহে আৰু মোৰ তাত পায়, সেইকাৰণে চাগে মানে এই বস্তু ৰেছপন্সটো ভাল। নন্দিনীয়ে খুব ভাল এটা ইনিচিয়েটিভ লৈছে, প্ৰি বিহু যোনটো আমাৰ এক্সিবিশ্যন কৰিছে, য'ত যিকোনো মানুহে আহি পেলাই নতুন নতুন বস্তু, বিহুৰ আগে আমি এটা এজনে এজনক গিফ্ট দিওঁ, সেইটো আমি শ্বৰ্টেড হৈ যায় যে এটা চলিউশ্যন এটা আহি যায় যে অ'কে আমি এটা গিফ্ট অকণমান ইউনিক গিফ্টছ কিনিব পাৰিম। চ' এইটো বহুত ভাল এটা ইনিচিয়েটিভ নন্দিনীয়ে লৈছে আৰু মই আশা কৰিছোঁ যে সিহঁতে ভৱিষ্যতেও লৈ থাকিব। মই গুৱাহাটীৰে হয়। আপোনালোকৰ ইয়াতে কি কি আছে? মোৰ ইয়াতে চাদৰ মেখেলা আছে, শাড়ী আছে, ৰেডি টু ৱেৰ ড্ৰেছেছ আছে, স্কাৰ্টছ, ড্ৰেছ, ফ্ৰক, এনেকুৱা ধৰণৰ। হেণ্ডলুমৰ কাপোৰ হয়, বেচিকেলি হেণ্ড পেইণ্টেড, হেণ্ড ব্লক, তাৰপিছত এম্ব্ৰইডাৰী, এনেকুৱা বস্তু। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।